Subscribe and hit the bell icon for get latest update. Political science আৰু এটা চেপ্টাৰ আৰু স্বাধীনতাৰ ভাৰতৰ ৰাজনীতি যিটো হ'ল খ অংশ গ্ৰুপ বি ছেকশ্যনৰ পলিটিক্স ইন ইণ্ডিয়া চিন্স ইণ্ডিপেণ্ডেন্স এই পাৰ্টিৰ এটা চেপ্টাৰ। সেই চেপ্টাৰৰ নাম হৈছে এটা দলৰ আধিপত্যৰ যুগ, যাক ইংৰাজীত কোৱা হয় এৰা অফ ওৱান পাৰ্টি ডমিনেন্স। গতিকে গ্ৰুপ বি ছেকশ্যন এইটো ফাৰ্ষ্ট চেপ্টাৰ। গতিকে আগন্তুক এক্সামত এই চেপ্টাৰটোৰ পৰা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে তাক আমি আজি ভিডিঅ'টি দেখাম। গতিকে ভিডিঅ'টি স্ক্ৰিপ্ট নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব আৰু পলম নকৰি আমি এই চেপ্টাৰটোত চেপ্টাৰ ৱাইজৰ কুৱেশ্যনখিনি লৈ ফাৰ্ষ্টতে আহিছোঁ। ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটোত আছিলে শুদ্ধ উত্তৰটো বাছি লৈ তলৰ খালী ঠাইবোৰ পূৰণ কৰা। ইয়াত প্ৰথমতে খালী ঠাই আছিলে। ইয়াত খালী ঠাইটোত আছিলে 1952 চনত হোৱা সাধাৰণ নিৰ্বাচনত লোকসভাৰ লগতে আৰু ভাৰতৰ ৰাষ্ট্ৰপতিৰ ৰাজ্যিক বিধানসভা প্ৰধানমন্ত্ৰীৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল। গতিকে 1952 চনত সাধাৰণ নিৰ্বাচনত লোকসভাৰ লগতে ৰাজ্যিক বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল। তাৰ পিছত আছে প্ৰথম সাধাৰণ নিৰ্বাচনত লোকসভাৰ আসনৰ ক্ষেত্ৰত দ্বিতীয় বৃহৎ দল হিচাপে জয়ী হৈছিল ভাৰতৰ সাম্যবাদী দল। গতিকে এইকেইটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল ভাৰতৰ সাম্যবাদী দল। 3 নম্বৰটো ল'লোঁ। 3 নম্বৰটো স্বতন্ত্ৰ দলৰ এটা পথ প্ৰদৰ্শক আদৰ্শগত নীতি আছিল ৰাষ্ট্ৰ নিয়ন্ত্ৰণৰ পৰা অৰ্থনৈতিক মুক্তি কৰা। গতিকে এইকেইটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল ৰাষ্ট্ৰৰ নিয়ন্ত্ৰণৰ পৰা অৰ্থনৈতিক মুক্তি লাভ কৰাটোৱে হ'ল স্বতন্ত্ৰ দলৰ এটা পথ প্ৰদৰ্শক আদৰ্শগত নীতি। 2 নম্বৰখিনি ল'লোঁ। 2 নম্বৰখিনিত খ অংশৰ লগত খ অংশ মিলাব দিছে। ইয়াত আমি ডাইৰেক্ট এনচাৰখিনি দি দিছোঁ। এছ এ জংগে আছিলে ভাৰতীয় সাম্যবাদী দল। 2 নম্বৰত আছিলে শ্যামা প্ৰসাদ মুখাৰ্জী, তেওঁ হ'ল ভাৰতীয় জনতা দলৰ লগত জড়িত। মিনু মাছানি আছিলে স্বতন্ত্ৰ দল আৰু অশোক মেহতা আছিলে প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টি। এবাৰ আহিলোঁ 3 নম্বৰখিনিলৈ। 3 নম্বৰখিনিত আছে একদলীয় আধিপত্যৰ সম্পৰ্কে তলৰ কোনকেইটা উক্তি শুদ্ধ আৰু কোনকেইটা অশুদ্ধ উল্লেখ কৰা। ইয়াৰ ফাৰ্ষ্টত আছে শক্তিশালী অন্য দল নথকা হেতুকে ভাৰতবৰ্ষত এটা দলে আধিপত্য বিস্তাৰ কৰিছে, এইটো হ'ল শুদ্ধ। দুৰ্বল জনমতৰ বাবে এটা দলৰ আধিপত্য ঘটিছে, এইটো হ'ল শুদ্ধ। আৰু 3 নম্বৰত আছে এটা দলৰ আধিপত্য ৰাষ্ট্ৰৰ পূৰ্বৰ ঔপনিৱেশিকতাৰ লগত সম্পৰ্কযুক্ত, এইটো হ'ল অশুদ্ধ। আছে এটা দলৰ আধিপত্যই ৰাষ্ট্ৰখনৰ গণতান্ত্ৰিক আদৰ্শৰ অনুপস্থিতি প্ৰতিফলিত কৰে, এইটো হ'ল শুদ্ধ। এবাৰ আমি ইয়াৰ নেক্সট কুৱেশ্যনটো। নেক্সট কুৱেশ্যনটোত আছে ভাৰতবৰ্ষৰ প্ৰথম সাধাৰণ নিৰ্বাচনৰ পিছত যদি জনসংঘ বা ভাৰতীয় সাম্যবাদী দলে চৰকাৰ গঠন কৰিলেহেঁতেন তেতিয়া চৰকাৰৰ নীতিৰ কেনেধৰণৰ পাৰ্থক্য হ'লহেঁতেন উল্লেখ কৰা। গতিকে ইয়াৰ এনচাৰটো হ'ব এনেধৰণৰ, স্বাধীনতাৰ পৰৱৰ্তী সময়ত ভাৰতীয় জাতীয় কংগ্ৰেছ দলে গণতান্ত্ৰিক ভিত্তিত পৰিকল্পিত অৰ্থনীতিৰ বিকাশ আৰু সকলো জাতি জনগোষ্ঠীৰ মাজত একতা স্থাপন কৰি এক ভাৰতবৰ্ষ গঢ়ি তোলাৰ চেষ্টা কৰিছিল। আনহাতে যদি ভাৰতীয় কমিউনিষ্ট দলে চৰকাৰ গঠন কৰিলেহেঁতেন তেতিয়া কৃষক শ্ৰমিকসকলৰ হাতলৈ ক্ষমতা হস্তান্তৰ কৰাটো সাম্যবাদী দলৰ প্ৰধান লক্ষ্য হিচাপে গ্ৰহণ কৰিলেহেঁতেন। জনসাধাৰণৰ অত্যাৱশ্যকীয় স্বাৰ্থসমূহক ৰক্ষণাবেক্ষণ দিয়া, জীৱন ধাৰণৰ মানৰ উন্নতি সাধন কৰা, সামাজিক আৰু অৰ্থনৈতিক অসমতা দূৰীকৰণ আৰু ইয়াৰ অন্যতম লক্ষ্য হিচাপে বিবেচিত হ'লহেঁতেন। আনহাতে যদি ভাৰতীয় জনসংঘই চৰকাৰ গঠন কৰিলেহেঁতেন তেতিয়া ইয়াৰ আদৰ্শ হ'লহেঁতেন এক দেশ এক সংস্কৃতি আৰু এক জাতি। ই ভাৰতীয় সংস্কৃতি আৰু কৃষ্টিৰ ওপৰত ভিত্তি কৰি দেশ আধুনিক উন্নতিশীল আৰু শক্তিশালী হোৱাৰ ওপৰত বিশ্বাস কৰিলেহেঁতেন। জনসংঘই ইংৰাজীৰ পৰিৱৰ্তে হিন্দী ভাৰতৰ চৰকাৰী ভাষা হিচাপে প্ৰতিষ্ঠা কৰাৰ পোষকতা কৰাৰ লগতে ধৰ্মীয় আৰু সাংস্কৃতিক সংখ্যালঘুক বিশেষ সুবিধা প্ৰদান কৰাৰ পক্ষপাতিত্ব নকৰিলেহেঁতেন। ভাৰতবৰ্ষৰ প্ৰথম সাধাৰণ নিৰ্বাচনৰ পিছত যদি জনসংঘ বা ভাৰতীয় সাম্যবাদী দলে চৰকাৰ গঠন কৰিলেহেঁতেন তেন্তে তলত দিয়া এই পাৰ্থক্যবিলাকৰ পৰিলক্ষিত হ'লহেঁতেন। এবাৰ 5 নম্বৰটোত। 5 নম্বৰত আছে ভাৰতত বিৰোধী দলৰ ভূমিকাৰ বিষয়ে চমুকৈ লিখা। প্ৰতিনিধিত্বমূলক গণতান্ত্ৰিক ব্যৱস্থাৰ বিৰোধী দলৰ সক্ৰিয় ভূমিকা অতিকৈ প্ৰয়োজন। ইয়াৰ বাবে বিৰোধী দলসমূহ গুণগত আৰু সংখ্যাৰ ফালৰ পৰা শক্তিশালী, দায়িত্বশীল আৰু বিকশিত হ'বৰ বাবে সমৰ্থবান হ'ব লাগিব। বিৰোধী দলসমূহৰ ভূমিকা এনেধৰণৰ হোৱা উচিত যাতে ক্ষমতাধীশ ৰাজনৈতিক দলটোৱে বিৰোধী দলৰ বাবে সদায় সতৰ্কতাৰে কাৰ্য পালন কৰে আৰু শাসনাধিষ্ঠ দলৰ বিকল্প দল হিচাপে জনসাধাৰণৰ গ্ৰহণযোগ্য হয়। ভাৰতবৰ্ষত বিৰোধী দলসমূহে ভূমিকা পালনত আংশিকভাৱে কৃতকাৰ্যতা লাভ কৰা বুলি ক'ব পৰা যায়। ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰাৰ 64 বছৰৰ পিছতো বৰ্তমানলৈকে প্ৰকৃত বিৰোধী দলৰ অভিযান হোৱা নাই, কাৰণ ভাৰতবৰ্ষত বৰ্তমান সময়ত যদি আমি ৰাজনৈতিক জগতখন চাওঁ এতিয়াও কোনো বিৰোধী দল তেনেকৈ উন্নতমানৰ নাই। কিন্তু নিৰ্বাচনৰ ফলাফললৈ লক্ষ্য কৰিলে দেখা যায় স্বাধীনতাৰ পিছত ভাৰতৰ ৰাজনীতিত অপ্ৰতিদ্বন্দ্বী হিচাপে শাসনত অধিষ্ঠিত থকা কংগ্ৰেছ দলে নিৰ্বাচনত লাভ কৰা মুঠ ভোটৰ সংখ্যাতকৈ আটাইবোৰ বিৰোধী দলে মিলি পোৱা ভোটৰ সংখ্যা অধিক আছিল। গতিকে ভাৰত স্বাধীন হোৱাৰ পিছৰ পৰাই কংগ্ৰেছ দলে নিৰ্বাচনত অত্যধিক ভোট লাভ কৰিবলৈ সক্ষম হৈছিল। ভাৰতবৰ্ষৰ স্বাধীনতা লাভ কৰা প্ৰথম ভাগত বিৰোধী দলসমূহে
অধিক আসন লাভ কৰিব নোৱাৰিলেও যথেষ্ট শক্তিশালী আছিল আৰু গঠনমূলক সমালোচনাৰ পৰামৰ্শৰে চৰকাৰৰ সহায় সহযোগ আগবঢ়োৱাৰ লগতে চৰকাৰৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিবলৈও সমৰ্থবান হৈছিল। ভাৰতবৰ্ষৰ প্ৰথম সাধাৰণ নিৰ্বাচনৰ পিছত ভাৰতৰ সাম্যবাদী দলে 16খন আসন লাভ কৰিছিল আৰু তাৰ বিৰোধী দল হিচাপে কাৰ্যপালনো কৰিছিলে। সেই সময়ত ৰাম মনোহৰ লোহিয়া, আচাৰ্য জে বি কৃপালানী প্ৰমুখ্যে বিশিষ্ট নেতাসকলে বিৰোধী পক্ষত থাকি গঠনমূলক সমালোচনাৰ জৰিয়তে চৰকাৰৰ শাসন পৰিচালনা কৰাত শক্তিশালী ভূমিকা পালন কৰাও দেখা গৈছিলে। গতিকে এনেকৈ ভাৰতবৰ্ষত বিৰোধী দলৰ ভূমিকা অতিকৈ গুৰুত্বপূৰ্ণ হিচাপে পৰিগণিত হোৱা দেখা যায়। এবাৰ আমি ছয়টিত সুধিছে সমাজবাদী দল আৰু সাম্যবাদী দলৰ মাজত থকা পাৰ্থক্যবোৰ কি কি। সমাজবাদী দল আৰু সাম্যবাদী দলৰ মাজত কিছুমান পাৰ্থক্য আছিলে। তাৰে প্ৰথম পাৰ্থক্যটো হ'ল সমাজবাদী দলে গণতান্ত্ৰিক সমাজবাদত বিশ্বাস কৰিছিল কিন্তু সাম্যবাদী দলে বৈপ্লৱী সমাজবাদত বিশ্বাস কৰিছিল। ইয়াৰে 2 নম্বৰ পাৰ্থক্যটো হ'ল সমাজবাদী দল বহুতো বিভাজনৰ আৰু পুনৰ গঠনৰ মাজেদি আহিছিল যাৰ বাবে বিভিন্ন সমাজবাদী দলৰ গঠন হৈছিল। ইয়াৰ ভিতৰত কৃষক মজদুৰ প্ৰজা পাৰ্টী প্ৰজা সমাজবাদী পাৰ্টী আৰু সংযুক্ত সমাজবাদী পাৰ্টী উল্লেখযোগ্য আছিলে। ঠিক সেইদৰে সাম্যবাদী দলত CPIM আৰু CPIML নামেৰে 2টা দলৰহে সৃষ্টি হৈছিল। 3 নম্বৰটো হ'ল সমাজবাদীসকলে প্ৰথম সাধাৰণ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল। আনহাতে কংগ্ৰেছ দলে পুঁজিপতি ভূস্বামী জমিদাৰ আদি শ্ৰেণীক অধিক গুৰুত্ব দিয়াৰ অভিযোগ আনি সমাজবাদীসকলে সমালোচনা কৰিছিল। কিন্তু যেতিয়া কংগ্ৰেছ দলে 1955 চনত সমাজবাদী আৰ্হিত সমাজ প্ৰতিষ্ঠাৰ পোষকতা কৰিছিল তেতিয়া তেওঁলোকৰ অসুবিধাও হোৱা পৰিলক্ষিত হৈছিল। গতিকে এইকেইটা হ'ল সমাজবাদী দলৰ সাম্যবাদী দলৰ মাজত থকা গুৰুত্বপূৰ্ণ পাৰ্থক্য। এবাৰ আহিলোঁ 7 নম্বৰটোত। 7 নম্বৰত হৈছে ভাৰতীয় জনসংঘ আৰু ভাৰতীয় সমাজবাদী দলৰ মাজত থকা আদৰ্শ আৰু নীতিগত পাৰ্থক্যবোৰ বিচাৰ কৰা। ভাৰতীয় জনসংঘ আৰু ভাৰতীয় সমাজবাদী দলৰ মাজত থকা পাৰ্থক্যবোৰ হ'ল, ইয়াৰ প্ৰথম পাৰ্থক্য হৈছে ভাৰতীয় জনসংঘই ভাৰতত আণৱিক অস্ত্ৰ শস্ত্ৰ নিৰ্মাণৰ ওপৰত গুৰুত্ব প্ৰদান কৰে কিন্তু ভাৰতীয় সাম্যবাদী দলে এনে বিষয়ত গুৰুত্ব প্ৰদান নকৰে। 2 নম্বৰটো হ'ল ভাৰতীয় জনসংঘই ধৰ্মীয় আৰু সাংস্কৃতিক সংখ্যালঘিষ্ঠক বিশেষ সুবিধা প্ৰদান কৰাটোৰ পক্ষপাতিত্ব নহয়। আনহাতে ভাৰতীয় সাম্যবাদী দল ইয়াৰ পক্ষপাতিত্ব হয়। ইয়াৰে 3 নম্বৰ পাৰ্থক্যটো হ'ল ভাৰতীয় জনসংঘই ৰাজ্যসমূহক অধিক ক্ষমতা প্ৰদানৰ পোষকতা কৰে আনহাতে ভাৰতীয় সাম্যবাদী দলে ইয়াৰ পোষকতা নকৰে। 4 নম্বৰটো হ'ল ভাৰতীয় জনসংঘই জমিদাৰী ব্যৱস্থাৰ উচ্ছেদ আৰু শ্ৰমিকক প্ৰাপ্য মজুৰি প্ৰদানৰ পোষকতা কৰে আনহাতে ভাৰতীয় সাম্যবাদী দলে শ্ৰমিক কৃষক শ্ৰেণীলৈ ক্ষমতা হস্তান্তৰ কৰাৰ পোষকতা কৰে। গতিকে এইকেইটা হ'ল ভাৰতীয় জনসংঘ আৰু ভাৰতীয় সমাজবাদী দলৰ মাজত থকা উল্লেখযোগ্য পাৰ্থক্য। এবাৰ আহিলোঁ 8 নম্বৰটোত। 8 নম্বৰত সুধিছে ভাৰতীয় জনসংঘৰ স্বতন্ত্ৰ পাৰ্টীৰ মাজত কি কি পাৰ্থক্য দেখা যায়। ভাৰতীয় জনসংঘৰ স্বতন্ত্ৰ পাৰ্টীৰ মাজত থকা প্ৰথম পাৰ্থক্যটো হ'ল স্বতন্ত্ৰ পাৰ্টীক জমিদাৰৰ ভূস্বামী দলে সমৰ্থন কৰিছিল কিয়নো এই দলে তেওঁলোকৰ ভূমি আৰু মৰ্যাদাহানিকৰ আইনক বাধা প্ৰদান কৰি আহিছিলে। আনহাতে জনসংঘই ভূস্বামীৰ জমিদাৰ শ্ৰেণীক অধিকাৰ দিয়াৰ বিৰোধিতা কৰিছিল। 6 নম্বৰটো হ'ল ভাৰতীয় জনসংঘই আণৱিক অস্ত্ৰ শস্ত্ৰ নিৰ্মাণৰ ওপৰত গুৰুত্ব প্ৰদান কৰে কিন্তু স্বতন্ত্ৰ দলে ইয়াৰ বিৰোধিতা কৰা দেখা যায়। স্বতন্ত্ৰ দলে ব্যক্তিৰ স্বাধীনতাৰ ওপৰত গুৰুত্ব প্ৰদান কৰে আৰু ব্যক্তিৰ ওপৰত ৰাষ্ট্ৰৰ অৰ্থনৈতিক নিয়ন্ত্ৰণ হ্ৰাস কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰে কিন্তু ভাৰতীয় জনসংঘই ভাৰতীয় সংস্কৃতি আৰু পৰম্পৰাৰ ওপৰত ভিত্তি কৰি এক শক্তিশালী ভাৰত গঢ় দিয়াৰ পোষকতা কৰিছিল। 4 নম্বৰ পাৰ্থক্যটো হ'ল ভাৰতীয় জনসংঘ স্বতন্ত্ৰ দলতকৈ পুৰণি। ভাৰতীয় জনসংঘ 1951 চনত প্ৰতিষ্ঠা কৰাৰ পৰিৱৰ্তে স্বতন্ত্ৰ দলৰ প্ৰতিষ্ঠা আছিল 1959 চনত। গতিকে এইকেইটা হ'ল ভাৰতীয় জনসংঘ আৰু ভাৰতীয় স্বতন্ত্ৰ দলৰ মাজত থকা উল্লেখযোগ্য পাৰ্থক্য। এবাৰ আমি আহিলোঁ এই চেপ্টাৰটো থকা 1 মাৰ্কছৰ কুৱেশ্যনখিনিলৈ। 1 মাৰ্কছৰ প্ৰথম কুৱেশ্যনটো হ'ল ভাৰতীয় সংবিধানখন কেতিয়া বলবৎ কৰা হৈছিল। ভাৰতীয় সংবিধানখন বলবৎ কৰা হৈছিল 1950 চনৰ 26 জানুৱাৰীৰ পৰা। 2 নম্বৰটোত আছে অন্যান্য বহু দেশৰ নেতৃবৃন্দই কিয় সিদ্ধান্ত লৈছিল যে ভাৰতে গণতান্ত্ৰিক ব্যৱস্থা বাহাল ৰাখিব নোৱাৰিব। ভাৰতবৰ্ষৰ বিভিন্ন জাতি জনগোষ্ঠী ভাষাভাষী ধৰ্মীয় লোকেৰে ভৰা এখন বিশাল দেশ আছিল গতিকে সেইবাবে বহুতো নেতৃবৃন্দই এইটো সিদ্ধান্ত লৈছিল যে ভাৰতবৰ্ষই গণতান্ত্ৰিক ব্যৱস্থা বাহাল ৰাখিব নোৱাৰিব। 3 নম্বৰটো হ'ল ভাৰতৰ নিৰ্বাচন আয়োগ কেতিয়া গঠন কৰা হৈছিলে। 1950 চনৰ জানুৱাৰী মাহত। 4 নম্বৰটো হ'ল প্ৰথমগৰাকী মুখ্য নিৰ্বাচন আয়ুক্ত কোন আছিলে। সুকুমাৰ সেন। 5 নম্বৰটোলৈ আহিলোঁ প্ৰথমখন ভোটাৰ তালিকা নিৰ্বাচন আয়োগে কিয় বাতিল কৰিছিল। নিৰ্বাচন আয়োগে প্ৰস্তুত কৰা প্ৰথমখন ভোটাৰ তালিকা বাতিল কৰিবলগীয়া আছিল কাৰণ আমাৰ ভাৰতবৰ্ষত যিহেতু 40 লাখ মহিলাৰ নাম সেই ভোটাৰ তালিকাৰ পৰা বাদ পৰিছিল। সেইবাবে আয়োগে প্ৰথমখন ভোটাৰ তালিকা বাতিল কৰিবলগীয়া হৈছিল কাৰণ তাত 40 লাখ মহিলাৰ নাম বাদ পৰিছিল বাবে। 6 নম্বৰটো হ'ল EVM। EVMৰ সম্পূৰ্ণ নাম কি। EVMৰ সম্পূৰ্ণ নাম হৈছে ইলেক্ট্ৰনিক ভোটিং মেচিন। 7টোত আছে প্ৰথমটো সাধাৰণ নিৰ্বাচন কোনটো বছৰত অনুষ্ঠিত হৈছিল। 1952 চনত।
চৰকাৰ গঠন কৰিবৰ বাবে কংগ্ৰেছে কিমানটা কাৰ্যকাল সংখ্যাগৰিষ্ঠতা লাভ কৰিছিল? তিনিবাৰ তেওঁ সংখ্যাগৰিষ্ঠতা লাভ কৰিছিল কংগ্ৰেছ দলে। সেই চনকেইটা হৈছে 1952 চন, 57 চন আৰু 62 চন। 1952 চনৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছে কিমান শতাংশ ভোট গ্ৰহণ কৰিছিলে? 1952 চনৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছে প্ৰায় 45% ভোট লাভ কৰিবলৈ সক্ষম হৈছিলে। কংগ্ৰেছ ছ'চিয়েলিষ্ট পাৰ্টি কেতিয়া গঠিত হৈছিল? 1934 চনত। দুখন দেশৰ নাম লিখা যাৰ সংবিধানে কেৱল এটা দলকহে অনুমতি দিয়ে, দেশ দুখন হৈছে কিউবা আৰু চীন। সংবিধান সভাৰ খচৰা কমিটিৰ সভাপতি কোন আছিল? সংবিধান সভাৰ খচৰা কমিটিৰ সভাপতি হ'ল ডক্টৰ বি আৰ আম্বেদকাৰ। 93 বছৰ আছে বলছেভিক বা অক্টোবৰ বিপ্লৱ কোন দেশত হৈছিল? ছোভিয়েট ৰাছিয়াত বলছেভিক বা অক্টোবৰ বিপ্লৱ অনুষ্ঠিত হৈছিল। 14 নম্বৰত আছে ভাৰতীয় জনসংঘ কেতিয়া গঠিত হৈছিল? 1951 চনত। 15 নম্বৰটো হ'ল ভাৰতীয় জনসংঘৰ প্ৰতিষ্ঠাপক সভাপতিজন কোন আছিলে? শ্যামা প্ৰসাদ মুখাৰ্জী। স্বতন্ত্ৰ দলে চৰকাৰৰ পৰা কি বিচাৰিছিল? স্বতন্ত্ৰ দলে চৰকাৰৰ পৰা ব্যক্তিৰ ওপৰত অৰ্থনৈতিক হস্তক্ষেপ কম হোৱা, বেচৰকাৰী প্ৰতিষ্ঠানসমূহৰ বিকাশ আৰু ব্যক্তিৰ স্বাধীনতা আদি অধিকাৰবোৰৰ ওপৰত গুৰুত্ব দিবলৈ বিচাৰিছিলে। 17 নম্বৰটো লৈ ল'লোঁ। 17 নম্বৰত আছে কোন নিৰ্বাচনৰ শেষৰ ফালে নিৰ্বাচন আয়োগে EVM ব্যৱহাৰ কৰিছিল? 1990 চনৰ নিৰ্বাচনৰ শেষৰ ফালে নিৰ্বাচন আয়োগে EVM ব্যৱহাৰ কৰিছিল। প্ৰথমটো দল ব্যৱস্থাৰ এটা বৈশিষ্ট্য লিখা। প্ৰথমটো দল ব্যৱস্থাৰ এটা বৈশিষ্ট্য হ'ল এক দলৰ প্ৰাধান্য। 19 নম্বৰটো লৈ ল'লোঁ। 19 নম্বৰটোত আছে দীনদয়াল উপাধ্যায় কোন আছিলে? দীনদয়াল উপাধ্যায় RSSৰ এজন সক্ৰিয় কৰ্মী আছিলে আৰু লগতে ভাৰতীয় জনসংঘৰ প্ৰতিষ্ঠাপক সদস্যও আছিল আৰু লগতে সাধাৰণ সম্পাদক আৰু পিছত তেওঁ সভাপতি আছিল। RI-ৰ প্ৰতিষ্ঠাপক কোন আছিল? PRI-ৰ প্ৰতিষ্ঠাপক হ'ল প্লেটাৰ্ক হলিয়াৰ স্কলছ। 21 নম্বৰটো হ'ল স্বতন্ত্ৰ পাৰ্টি কেতিয়া গঠিত হৈছিল? 1959 চনত স্বতন্ত্ৰ পাৰ্টি গঠিত হৈছিলে। 22 নম্বৰ হ'ল দুই মহৰ যুঁজত বিৰিণাৰ কি হয়? দুই মহৰ যুঁজত বিৰিণাৰ মৰণ হয়। 23 নম্বৰটোত আছে 1985, 90, 95, 2004 চনৰ শেষৰ ফালে নিৰ্বাচন আয়োগে বৈদ্যুতিক ভোট গ্ৰহণ যন্ত্ৰ ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছিল। 1990 চনৰ শেষৰ ফালে অধিক কঠোৰপন্থী আৰু সমতাবাদী কংগ্ৰেছ বিচৰা এদল যুৱ নেতাৰ দ্বাৰা কোনটো চনত কংগ্ৰেছৰ ভিতৰতে কংগ্ৰেছ ছ'চিয়েলিষ্ট পাৰ্টি গঠিত হৈছিল? 1934 চনত। এবাৰ 25 নম্বৰত ওলাই ল'লোঁ। 25 নম্বৰত আছে ভাৰতীয় দল ব্যৱস্থাৰ এটা বৈশিষ্ট্য লিখা। এক দলৰ আধিপত্য। ভাৰতীয় স্বাধীনতা লাভ কৰাৰ সময়ৰ পৰা ভাৰতীয় জাতীয় কংগ্ৰেছ দলে আধিপত্য লাভ কৰিবলৈ সক্ষম হৈ আহিছে। 1957 চনত কেৰালাৰ কোন দলে চৰকাৰ গঠন কৰিছিল? সাম্যবাদী দলে। ভাৰতীয় জনতা দল গঠন দলৰ পৰা হৈছিল? ভাৰতীয় জনতা দল ভাৰতীয় জনসংঘ দলৰ পৰা হৈছিল। কোন বছৰত একদলীয় শাসন ব্যৱস্থাৰ যুগ আৰম্ভ হৈছিল? 1952 চনৰ সাধাৰণ নিৰ্বাচনৰ পিছৰ পৰা একদলীয় শাসন ব্যৱস্থাৰ যুগ আৰম্ভ হৈছিলে। কোনটো ভাৰতীয় দল এছিয়াৰ ভিতৰতে পুৰণি দল? এছিয়াৰ ভিতৰত পুৰণি ৰাজনৈতিক দলটো হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছ। ভাৰতত ইণ্ডিপেণ্ডেণ্ট লিবাৰ পাৰ্টিৰ প্ৰতিষ্ঠাতা কোন আছিলে? ডক্টৰ বি আৰ আম্বেদকাৰ। 31 নম্বৰত আছে কোন বছৰত নাগপুৰ অধিৱেশন বহিছিল? 1920 চনত। এবাৰ 32 নম্বৰত ইয়াৰ শুদ্ধ নেশুদ্ধ উল্লেখ কৰিব লাগে। কটোত আছে ডক্টৰ আম্বেদকাৰে 1956 চনত বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিছিল, এইটো হ'ল শুদ্ধ। শ্যামা প্ৰসাদ মুখাৰ্জী ভাৰতৰ কমিউনিষ্ট দলৰ প্ৰতিষ্ঠাপক সভাপতি আছিল, এইটো হ'ল অশুদ্ধ। গটোত আছে প্ৰথম সাধাৰণ নিৰ্বাচনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতৃত্ব দিছিল বাহাদুৰ শাস্ত্ৰীয়ে, এইটো হ'ল অশুদ্ধ। কংগ্ৰেছ দলে কেতিয়াৰ পৰা কেতিয়ালৈ আধিপত্য স্থাপন কৰিছিল? 1952 চনৰ পৰা 1967 চনলৈ। ভাৰতীয় জনসংঘ দল কোনে প্ৰতিষ্ঠা কৰিছিল? ভাৰতীয় জনসংঘ দল প্ৰতিষ্ঠা কৰিছিল শ্যামা প্ৰসাদ মুখাৰ্জী। 35 নম্বৰত আছে ভাৰতৰ প্ৰথম সাধাৰণ নিৰ্বাচনৰ সময়ত কিমান শতাংশ ভোটাৰ শিক্ষিত আছিলে? প্ৰায় 15% ভোটাৰ শিক্ষিত আছিল। 36ত আছে প্ৰথম সাধাৰণ নিৰ্বাচনত কোন দলে প্ৰধান বিৰোধী দলৰ ভূমিকা পালন কৰিছিল? ভাৰতৰ সাম্যবাদী দল CPI, যাক কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া বুলি জনা যায়। ভাৰতৰ কোনখন ৰাজ্যত প্ৰথম কংগ্ৰেছী চৰকাৰ প্ৰতিষ্ঠা হৈছিল? কেৰালাত প্ৰথম কংগ্ৰেছী চৰকাৰ প্ৰতিষ্ঠা হৈছিল। 1952 চনৰ সাধাৰণ নিৰ্বাচনত কংগ্ৰেছে কিমানখন আসনত জয়লাভ কৰিছিল? 364খন আসনত জয়লাভ কৰিবলৈ সক্ষম হৈছিলে। 39 নম্বৰ আছে 2004 চনৰ সাধাৰণ নিৰ্বাচনত কি পৰিৱৰ্তন দেখা গৈছিল? সমগ্ৰ দেশতে EVMৰ ব্যৱহাৰ দেখা গৈছিলে 2004 চনৰ পৰা। 40 নম্বৰত আছে লোকসভাৰ প্ৰথম বিৰোধী নেতাজনৰ নাম কি আছিল? লোকসভাৰ প্ৰথম বিৰোধী নেতাজন হ'ল AK গোপালন। 41 নম্বৰত আছে ভাৰতৰ দ্বিতীয় সাধাৰণ নিৰ্বাচনখন কেতিয়া অনুষ্ঠিত হৈছিল? ভাৰতৰ দ্বিতীয় সাধাৰণ নিৰ্বাচনখন অনুষ্ঠিত হৈছিল 1957 চনত। 42 নম্বৰ কুৱেশ্যনটোত আছে ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিলে? ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী আছিল পণ্ডিত জৱাহৰলাল নেহৰু। একক আধিপত্যৰ সময়ছোৱাক কোনে কংগ্ৰেছ ব্যৱস্থা বুলি অভিহিত কৰিছিল? ৰজনী কোঠাৰীয়ে। কংগ্ৰেছ দল কেতিয়া গঠন কৰাইছিল? কংগ্ৰেছ দল গঠন কৰাইছিল 1885 চনত। BJP কোনটো দলৰ পৰা গঠন হৈছিল? BJP ভাৰতীয় জনসংঘৰ পৰা গঠন হৈছিলে।
46 নম্বৰ আছে ভাৰতৰ নিৰ্বাচনসমূহ কোনে পৰিচালনা কৰে? ভাৰতৰ নিৰ্বাচনসমূহ পৰিচালনা কৰা সংস্থাটো হৈছে ভাৰতৰ নিৰ্বাচন আয়োগ। কোন চনত প্ৰথমবাৰৰ বাবে লোকসভাত অকংগ্ৰেজী চৰকাৰ প্ৰতিষ্ঠা কৰা হৈছিলে? 1977 চনত পোনপ্ৰথমবাৰৰ বাবে লোকসভাত অকংগ্ৰেজী চৰকাৰ প্ৰতিষ্ঠা কৰা হৈছিল। 48 নম্বৰ আছে স্বতন্ত্ৰ দল কেতিয়া গঠন কৰা হয়? স্বতন্ত্ৰ দল গঠন কৰা হৈছিল 1959 চনত। আৰু 49 নম্বৰ আছে সমাজবাদী দল কেতিয়া গঠন কৰা হয়? 1934 চনত। প্ৰথম সাধাৰণ নিৰ্বাচনৰ সময়ত মুঠ ভোটাৰ কিমান আছিলে? 17 কোটি লোকে প্ৰথম সাধাৰণ নিৰ্বাচনত ভোটদান কৰিছিল। স্বতন্ত্ৰ দলৰ এজন প্ৰতিষ্ঠাপকৰ নাম লিখা। স্বতন্ত্ৰ দলৰ এজন প্ৰতিষ্ঠাপক হৈছে চি ৰাজা গোপালাচাৰী। গতিকে এইখিনি হ'ল এই চেপ্টাৰটোৰ 1 মাৰ্কছ কুৱেশ্যন। এবাৰ আমি লৈ আহিলোঁ এই চেপ্টাৰটোত থকা 2 মাৰ্কছৰ কুৱেশ্যনলৈ। 2 মাৰ্কছৰে ফাৰ্ষ্ট কুৱেশ্যনটোত আছে প্ৰথম সাধাৰণ নিৰ্বাচনৰ সময়ত নিৰ্বাচন আয়োগে সন্মুখীন হোৱা দুটা সমস্যা উল্লেখ কৰা। ইয়াৰে প্ৰথম সমস্যাটো হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা আৰু ভোটাৰ তালিকা প্ৰস্তুত কৰা। গতিকে এই দুটা সমস্যাৰ সন্মুখীন হৈছিল। 2 নম্বৰটোত আছে সমাজবাদী দলৰ দুটা আদৰ্শ নাম লিখা। সমাজবাদীসকল গণতান্ত্ৰিক সমাজবাদৰ বিশ্বাসী আছিল আৰু সমাজবাদীসকলে কৃষক আৰু শ্ৰমিক শ্ৰেণীৰ ওপৰত গুৰুত্ব দিছিলে। গতিকে এই দুটা হ'ল সমাজবাদী দলৰ আদৰ্শ। ভাৰতীয় জনসংঘৰ দুটা আদৰ্শ লিখা। ভাৰতীয় জনসংঘৰ দুটা আদৰ্শ হৈছে ভাৰতীয় জনসংঘই আণৱিক অস্ত্ৰ শস্ত্ৰ উৎপাদনৰ ওপৰত গুৰুত্ব দিছিল আৰু ভাৰতীয় জনসংঘই ইংৰাজীৰ পৰিৱৰ্তে হিন্দীক ৰাষ্ট্ৰীয় ভাষা কৰাৰ ওপৰত গুৰুত্ব দিছিলে। ভাৰতীয় জনসংঘৰ দুজন প্ৰতিষ্ঠাপক সদস্যৰ নাম লিখা। সেই সদস্য দুজনে শ্যামা প্ৰসাদ মুখাৰ্জী আৰু দীনদয়াল উপাধ্যায়। চি পি আই এমৰ দুটা আদৰ্শ লিখা। চি পি আই এম যাক কোৱা হয় কমিউনিষ্ট পাৰ্টি অৱ ইণ্ডিয়া। ইয়াৰে দুটা আদৰ্শ হ'ল ভূমিৰ মালিকীস্বত্বৰ অৱসান, খাদ্য সামগ্ৰীৰ ন্যায়সংগত বণ্টন। 6 নম্বৰত আছে সমাজবাদী দলৰ দুজন নেতাৰ নাম লিখা। সমাজবাদী দলৰ দুজন নেতা হ'ল নৰেন্দ্ৰ নাথ দেৱ আৰু জয়প্ৰকাশ নাৰায়ণ। 7 নম্বৰত আছে ভাৰতৰ দুটা সাম্যবাদী দলৰ নাম লিখা। ভাৰতৰ দুটা সাম্যবাদী দল হৈছে মাৰ্ক্সবাদী সাম্যবাদী দল যাক কোৱা হয় চি পি আই এম আৰু ভাৰতৰ সাম্যবাদী দল চি পি আই। 8 নম্বৰত আছে এন ডি এ আৰু ইউ পি এৰ সংক্ষিপ্ত অৰ্থ কি? এন ডি এ মানে হৈছে নেশ্যনেল ডেমক্ৰেটিক এলায়েন্স আৰু ইউ পি এ মানে হৈছে ইউনাইটেড প্ৰগ্ৰেছিভ এলায়েন্স। কংগ্ৰেছ দলৰ দুটা বৈশিষ্ট্য লিখা। কংগ্ৰেছ দলৰ সাংগঠনিক ভিত্তি শক্তিশালী আছিল আৰু গণতান্ত্ৰিক আছিল আৰু কংগ্ৰেছ দলৰ নিৰ্দিষ্ট আদৰ্শ আৰু নিৰ্দিষ্ট নীতি আছে। কোন তাৰিখে ভাৰতীয় সংবিধানৰ খচৰাত স্বাক্ষৰ কৰা হৈছিল আৰু ই কেতিয়া বলবৎ হৈছিল? 1949 চনৰ 26 নৱেম্বৰত খচৰাত স্বাক্ষৰ কৰা হৈছিল আৰু 1950 চনৰ 26 জানুৱাৰীৰ পৰা ইয়াক বলবৎ কৰা হৈছিল। 11 নম্বৰ কুৱেশ্যনটোত আছে সমাজবাদীসকলে কংগ্ৰেছক কিয় সমালোচনা কৰিছিল? সমাজবাদীসকলে কংগ্ৰেছ দলে ভূশ্ৰমী আৰু জমিদাৰ শ্ৰেণীক অগ্ৰাধিকাৰী শ্ৰমিক আৰু কৃষক শ্ৰেণীক অৱহেলা কৰাৰ অভিযোগ আনি কংগ্ৰেছক সমালোচনা কৰিছিলে। আৰ এছ এছৰ সম্পূৰ্ণ নাম কি আৰু ইয়াৰ প্ৰতিষ্ঠাপক সভাপতি কোন আছিলে? আৰ এছ এছৰ সম্পূৰ্ণ নাম হ'ল ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ আৰু ইয়াৰ প্ৰতিষ্ঠাপক সভাপতিগৰাকী হ'ল শ্যামা প্ৰসাদ মুখাৰ্জী। 13 নম্বৰটো যে ভাৰতৰ নিৰ্বাচন আয়োগ কেতিয়া গঠিত হৈছিল আৰু প্ৰথমগৰাকী নিৰ্বাচন আয়ুক্তৰ নাম লিখা। 1950 চনৰ 1 জানুৱাৰী মাহত নিৰ্বাচন আয়োগ গঠিত হৈছিল আৰু ইয়াৰ প্ৰথমগৰাকী নিৰ্বাচন আয়ুক্ত হৈছে সুকুমাৰ সেন। বেলত কাকতত এগৰাকী প্ৰাৰ্থীৰ দুটা বিষয় উল্লেখ থাকে, সেই দুটা কি কি? বেলত কাকতত প্ৰাৰ্থীগৰাকীৰ নাম আৰু তেওঁ গ্ৰহণ কৰা প্ৰতীকটো উল্লেখ থাকে। 15 নম্বৰটো লৈ ল'লোঁ কেতিয়া আৰু সংবিধানৰ কোন অনুচ্ছেদৰ অধীনত কেন্দ্ৰীয় চৰকাৰে কেৰালাৰ কমিউনিষ্ট চৰকাৰক বৰ্খাস্ত কৰিছিল? সংবিধানৰ 356 নং অনুচ্ছেদ অনুযায়ী কেন্দ্ৰীয় চৰকাৰে কেৰালাৰ সাম্যবাদী চৰকাৰখনক 1959 চনত বৰ্খাস্ত কৰিছিল। কোন নিৰ্বাচন কালত কংগ্ৰেছী ব্যৱস্থা হিচাপে ব্যাখ্যা কৰা হৈছে আৰু কোনে এই ব্যাখ্যা দিছিল? ৰজনী কোঠাৰীয়ে 1952 চনৰ পৰা 1967 চনলৈ এক দলৰ প্ৰাধান্য থকা সময়ছোৱাক কংগ্ৰেছ ব্যৱস্থা আখ্যা দিছিলে। 1952ৰ পৰা 1967 চনৰ নিৰ্বাচনৰ ভিতৰত কিছু সময়ৰ বাবে কংগ্ৰেছ ক্ষমতাত নথকা দুখন ৰাজ্যৰ নাম লিখা। ৰাজ্য দুখন হ'ল তামিলনাডু আৰু কেৰালা। 18 নম্বৰ আছে কেতিয়া আৰু কাৰ নেতৃত্বত ভাৰতত কংগ্ৰেছ পাৰ্টি গঠিত হৈছিল? 1885 চনত এলেন অক্টোবিয়ান হিউমৰ নেতৃত্বত ভাৰতত কংগ্ৰেছ দল গঠিত হৈছিল আৰু সভাপতিত্ব কৰিছিল উমেশ চন্দ্ৰ বেনাৰ্জী। প্ৰথম সাধাৰণ নিৰ্বাচনত ভাৰতীয় জাতীয় কংগ্ৰেছ দলক কোনে নেতৃত্ব দিছিল? প্ৰথম সাধাৰণ নিৰ্বাচনত ভাৰতীয় জাতীয় কংগ্ৰেছত দলক নেতৃত্ব দিছিল জৱাহৰলাল নেহৰুৱে। চি পি আইৰ মুখ্য নেতাকেইগৰাকীৰ নাম লিখা। চি পি আইৰ মুখ্য নেতাগৰাকী হৈছে এ কে গোপালন, এছ এ ডাংগে, পি চি যোশী, অজয় ঘোষ, পি সুন্দৰীয়া, ই এম এছ নামপুৰ। 21 নম্বৰত আছে সাৰ্বজনীন প্ৰাপ্তবয়স্ক ভোটাধিকাৰ অৱলম্বনৰ ক্ষেত্ৰত ভাৰতৰ ভূমিকা কি? সাহসী আৰু বিপদ সম্পূল আছিল। ভাৰতবৰ্ষৰ দৰে এখন অশিক্ষিত আৰু দুখীয়া দেশত প্ৰথম সাধাৰণ নিৰ্বাচন প্ৰক্ৰিয়া সম্পাদন কৰাটোৱে আছিলে আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান। কেৱল ইউৰোপ, উত্তৰ আমেৰিকা আৰু দেশসমূহতে ভোটাধিকাৰ বৰ্তি আছিল য'ত প্ৰায় সকলো মানুহে শিক্ষিত আছিল। সেই সময়তো ইউৰোপীয় দেশৰ মহিলাসকলক ভোটদানৰ অধিকাৰ দিয়া হোৱা নাছিল। তেনেস্থলত ভাৰতৰ বাবে প্ৰাপ্তবয়স্ক ভোটাধিকাৰ ব্যৱস্থাটো বহু ক্ষেত্ৰত সাহসী আৰু বিপদসংকুল হোৱা পৰিলক্ষিত হৈছিলে।
গতিকে এইখিনি আছিলে 2 মাৰ্কছৰ কুৱেশ্যন। এবাৰ আমি লৈ আহিলোঁ এই চেপ্টাৰটো থকা 4 বা 5 মাৰ্কছ কুৱেশ্যনলৈ। ইয়াৰ ফাৰ্ষ্ট কুৱেশ্যনটোত আছে, নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে ভাৰতৰ নিৰ্বাচন আয়োগে কেনেধৰণৰ পদক্ষেপ লৈছিল। ভাৰতবৰ্ষৰ স্বাধীনতাৰ পৰৱৰ্তী সময়ত নিৰ্বাচন অনুষ্ঠিত পৰিচালনাৰ বাবে 1950 চনৰ জানুৱাৰী মাহত নিৰ্বাচন আয়োগ গঠন কৰা হৈছিল। সেই সময়ত নিৰ্বাচন অনুষ্ঠিত কৰাটো আছিল এটা ডাঙৰ প্ৰত্যাহ্বান। ইয়াৰ বাবে আয়োগে প্ৰথমে সমষ্টি নিৰ্ধাৰণ কৰিছিল আৰু ভোটাৰ তালিকা প্ৰস্তুত কৰি তোলাৰ দায়িত্ব পালন কৰিবলগীয়া হৈছিল। ইয়াৰ উপৰিও আয়োগে নিৰ্বাচন অনুষ্ঠিত কৰিবৰ বাবে দিন ধাৰ্য কৰা, মনোনয়ন পত্ৰ দাখিল আৰু গ্ৰহণৰ দিন ধাৰ্য কৰা, ৰাজনৈতিক দলৰ বাবে প্ৰতীক নিৰ্ধাৰণ কৰা, নিৰ্বাচনী বিষয়ে নিযুক্তি আৰু প্ৰশিক্ষণ দিয়া, নিৰ্বাচনী বিধিসমূহৰ পৰীক্ষা নিৰীক্ষা কৰা, ভোট গ্ৰহণ কৰাৰ উপৰিও ফলাফলৰ ঘোষণা দিও নিৰ্বাচন আয়োগে নিৰ্ধাৰণ কৰিবলগীয়া হৈছিল। প্ৰথম সাধাৰণ নিৰ্বাচনত আয়োগে সুন্দৰভাৱে পৰিচালনা কৰিছিল। নিৰ্বাচন আছিল অত্যন্ত প্ৰতিযোগিতামূলক আৰু ভোটাৰ অংশগ্ৰহণ আছিল আটাইতকৈ উৎসাহজনক। নিৰ্বাচনৰ শেষত পৰাজিত প্ৰাৰ্থীজনেও এই নিৰ্বাচন নিকা আৰু শুদ্ধ বুলি গ্ৰহণ কৰিছিল। গতিকে এনেকৈ নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে ভাৰতবৰ্ষৰ নিৰ্বাচন আয়োগে বিভিন্ন ধৰণৰ পদক্ষেপ লোৱা পৰিলক্ষিত। এইবাৰ 2-2 এগৰাকী ভাৰতীয় সম্পাদকে কিয় নিৰ্বাচনক বুৰঞ্জীৰ এটা বৃহত্তম জোৱা বুলি কৈছিল? ভাৰতবৰ্ষ এখন বৃহৎ দেশ। এই দেশত সাধাৰণ নিৰ্বাচন অনুষ্ঠিত কৰাটো আছিল অত্যন্ত ডাঙৰ প্ৰত্যাহ্বান। ভাৰতবৰ্ষৰ প্ৰথম সাধাৰণ নিৰ্বাচনক এজন বাতৰি কাকতৰ সম্পাদকে ইতিহাসৰ বৃহত্তম জোৱা বুলি অভিহিত কৰিছিল, কাৰণ ভাৰতবৰ্ষৰ ভৌগোলিক বৈচিত্ৰ্য মন কৰিবলগীয়া। ইয়াৰ উপৰিও ভাৰতবৰ্ষত বিভিন্ন জাতি জনগোষ্ঠী, ভাষা ভাষী, ধৰ্মীয় লোকে বসবাস কৰে। আনহাতে এই নিৰ্বাচনত ভোটদান কৰা প্ৰায় সৰহসংখ্যক ভোটাৰ অশিক্ষিত আছিলে, সেইবাবে এনে লোকৰ দ্বাৰা নিৰ্বাচন প্ৰাৰ্থীয়ে গণতান্ত্ৰিক ব্যৱস্থা সফল হ'ব নোৱাৰিব বুলি বহুতে ধাৰণা কৰিছিল। সেইবাবে এই নিৰ্বাচনক ইতিহাসৰ ডাঙৰ জোৱা বুলি অভিহিত কৰা হৈছিলে, কাৰণ যিহেতু ভাৰতবৰ্ষ এখন অশিক্ষিত দেশ আছিল সেইখিনি সময়ত, আৰু ভাৰতবৰ্ষত সকলোকে যিহেতু ভোটদানৰ অধিকাৰ দিয়াৰ প্ৰাপ্তবয়স্ক ভোটাধিকাৰৰ ব্যৱস্থাৰ প্ৰচলন আছিল, গতিকে সেইবাবে কিছু কিছু লোকে ভাৰতবৰ্ষৰ এই ভোটদানৰ ব্যৱস্থাক বৃহত্তম জোৱা বুলি অভিহিত কৰিছে। নম্বৰটো লৈ ল'লোঁ 3 নম্বৰ হৈছে ভাৰতীয় গণতান্ত্ৰিক ব্যৱস্থাত মৰ্চা যুগৰ সৃষ্টি হোৱাৰ যিকোনো 4টা কাৰণ লিখা। ইয়াৰে প্ৰথম কাৰণটো হ'ল ভাৰতবৰ্ষত বহুদলীয় ব্যৱস্থা আছে। বহুদলীয় ব্যৱস্থা থকাৰ বাবে নিৰ্বাচনত কোনো এটা ৰাজনৈতিক দলে সংখ্যাগৰিষ্ঠতা লাভ কৰিব নোৱাৰে, সেইবাবে ভাৰতীয় গণতন্ত্ৰত মৰ্চাৰ চৰকাৰ গঠন অপৰিহাৰ্য হৈ পৰিছে। 2 নম্বৰটো হ'ল আঞ্চলিক দলৰ গঠন আৰু উৎপত্তি মৰ্চা চৰকাৰৰ বিকাশত অপৰিহাৰ্য হৈ পৰিছে, কিয়নো আঞ্চলিক দলবোৰেও বহুতো আসন লাভ কৰে। 3 নম্বৰটো হ'ল জাতিভিত্তিক দল গঠন আৰু ভোটদান ব্যৱস্থাই মৰ্চা চৰকাৰ বিকাশত অৰিহণা যোগাইছে। আৰু 4 নম্বৰটো হ'ল সৰু সৰু আঞ্চলিক দলবোৰে কোনো এক ৰাষ্ট্ৰীয় দলৰ লগত সংযুক্ত হৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ ব্যৱস্থাই মৰ্চা চৰকাৰ বিকাশত বৰঙণি যোগাইছে। গতিকে এনেকৈ ভাৰতীয় গণতান্ত্ৰিক ব্যৱস্থাত মৰ্চা যুগৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছিল। 4 নম্বৰটোত ভাৰতীয় দল ব্যৱস্থাৰ যিকোনো 4টা বৈশিষ্ট্য লিখা। ভাৰতীয় দল ব্যৱস্থাৰ যিকোনো 4টাৰে প্ৰথম বৈশিষ্ট্যটো হ'ল একক দলৰ প্ৰাধান্য। ভাৰতত বহু দলৰ ব্যৱস্থা আছে যদিও দেশে স্বাধীনতা লাভ কৰাৰ সময়ৰ পৰা কংগ্ৰেছ দলৰ প্ৰাধান্য দেখা যায়। বহুতে ইয়াক কংগ্ৰেছ ব্যৱস্থা বুলিও ক'বলৈ বিচাৰিছিল। হ'ল শক্তিশালী বিৰোধী দলৰ অভাৱ। ভাৰতীয় দল ব্যৱস্থাত এক শক্তিশালী বিৰোধী দলৰ অভাৱৰ বাবে কংগ্ৰেছ দলে বৰ বেছি প্ৰাধান্য লাভ। 3 নম্বৰটো হ'ল নিৰ্দিষ্ট আদৰ্শৰ অভাৱ। ভাৰতৰ কমিউনিষ্ট দলৰ বাহিৰে আন কোনো দলৰ নিৰ্দিষ্ট আদৰ্শ নাই। প্ৰায়বোৰ ৰাজনৈতিক দলে যিকোনো প্ৰকাৰে ক্ষমতা দখল কৰাৰ ওপৰত গুৰুত্ব দিছিলে। আৰু 4 নম্বৰটো হ'ল আঞ্চলিক দল। ভাৰতত আঞ্চলিক দলৰ প্ৰয়োগৰ মন কৰিবলগীয়া। ভাৰতত যিমান ৰাজনৈতিক দল আছে আন কোনো দেশতে হয়তো ইমান ৰাজনৈতিক দল নাই। গতিকে এইখিনি হ'ল ভাৰতীয় ৰাজনৈতিক দল ব্যৱস্থাৰ যিকোনো 4টা বৈশিষ্ট্য। 5 নম্বৰটো হ'ল ভাৰতত একদলীয় ব্যৱস্থাৰ শাসনৰ যিকোনো 4টা কাৰণ লিখা। ভাৰতত একদলীয় শাসন ব্যৱস্থাৰ প্ৰাধান্য লাভ কৰা 4টা কাৰণৰ প্ৰথমটো হৈছে ভাৰতত এক শক্তিশালী বিৰোধী দলৰ অভাৱৰ বাবে একদলীয় প্ৰাধান্য দেখা যায়। কংগ্ৰেছ দলে ভাৰতৰ স্বাধীনতাৰ আন্দোলনত শক্তিশালী ভূমিকা পালন কৰিছিল, যাৰ ফলত ভাৰতৰ জনসাধাৰণে আৱেগিকভাৱে আজিও কংগ্ৰেছ দলক সমৰ্থন কৰি আহিছে। এক শক্তিশালী জনমতৰ অভাৱৰ ফলত এক দলৰ প্ৰাধান্য বিকাশত অৰিহণা যোগাই আহিছে। আৰু 4 নম্বৰটো হ'ল কংগ্ৰেছ দলে ইয়াৰ শাসনৰ সময়ছোৱাত লোৱা শক্তিশালী ভূমিকায়ো এক দলৰ প্ৰাধান্যত সহায় কৰিছে। গতিকে এইকেইটাই হ'ল ভাৰতত একদলীয় ব্যৱস্থাৰ শাসনত অৰিহণা যোগোৱা 4টা উল্লেখযোগ্য কাৰণ। 6 নম্বৰটো লৈ ল'লোঁ কংগ্ৰেছ দলক কিয় ভাৰতৰ ৰাজনীতিত কেন্দ্ৰ বুলি কোৱা হয়। স্বাধীনতাৰ আগৰ আৰু পৰৱৰ্তী সময়ত কংগ্ৰেছ দলে ভাৰতৰ ৰাজনীতিত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছিল আৰু ভাৰত স্বাধীন হোৱাৰ পিছতো কংগ্ৰেছ দলে এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰা পৰিলক্ষিত হৈছিল। স্বাধীনতাৰ পৰৱৰ্তী প্ৰথম 3টা সাধাৰণ নিৰ্বাচনত কংগ্ৰেছ দলে একক আধিপত্য লাভ কৰি আহিছিল। ইয়াৰ উপৰিও পৰৱৰ্তী সময়ছোৱাতো হয় শাসক পক্ষত নহ'লে এক শক্তিশালী বিৰোধী দল হিচাপে ভাৰতীয় ৰাজনীতিত কংগ্ৰেছ দলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে। বহুতে ইয়াক কংগ্ৰেছ ব্যৱস্থা বুলিও ক'ব খোজে।
কংগ্ৰেছ নেতাসকলে স্বাধীনতা আন্দোলনত গ্ৰহণ কৰা শক্তিশালী ভূমিকাৰ বাবে জনসাধাৰণৰ মাজত জনপ্ৰিয়তা লাভ কৰাৰ লগতে এক শক্তিশালী দল হিচাপে কংগ্ৰেছ দলে ভূমিকা পালন কৰিবলৈও সক্ষম হৈছিল। আৰু সাত নম্বৰ হৈছে বি আৰ আম্বেদকাৰ কোন আছিলে, তেওঁ কাৰ বাবে যুঁজ দিছিল? বি আৰ আম্বেদকাৰ আছিলে ভাৰতৰ সংবিধান সভাৰ খচৰা কমিটিৰ সভাপতি। তেওঁ ভাৰতৰ দলিত সম্প্ৰদায়ৰ লগতে সমাজৰ পিছপৰা আৰু শোষিত আৰু বঞ্চিতসকলৰ বাবে তেওঁ যুঁজ কৰিছিল। দলিতসকলে যাতে আন লোকসকলৰ দৰে আগবাঢ়ি যাব পাৰে তাৰ বাবে তেওঁলোকলৈ বিশেষ সুবিধা দিয়াৰ পোষকতা কৰিছিল। আঠ নম্বৰ হৈছে ভাৰতীয় জনসংঘৰ আদৰ্শসমূহ কি কি? ভাৰতীয় জনসংঘৰ প্ৰথম আদৰ্শটো হৈছে ভাৰতীয় জনসংঘই এক দেশ, এক সংস্কৃতি আৰু এক জাতিত বিশ্বাস কৰে। ভাৰতীয় সংস্কৃতি আৰু কৃষ্টিৰ ওপৰত ভিত্তি কৰি আধুনিক, উন্নতিশীল আৰু শক্তিশালী ভাৰতবৰ্ষক গঢ় দিয়াৰ পোষকতা কৰে। হিন্দীক ৰাষ্ট্ৰভাষা কৰাৰ ওপৰত গুৰুত্ব দিয়ে। আৰু 4 নম্বৰটো হ'ল ধৰ্মীয় আৰু সাংস্কৃতিক সংখ্যালঘিষ্ঠক বিশেষ সুবিধা দিয়াৰ পক্ষপাতিত্ব নহয়। আৰু 5 নম্বৰটো হ'ল এই দলে আণৱিক অস্ত্ৰ উৎপাদনৰ ওপৰতো গুৰুত্ব দিয়ে। এবাৰ আহিলোঁ 9 নম্বৰটোলৈ। 9 নম্বৰত আছে ভাৰতীয় জাতীয় কংগ্ৰেছ দলে 1967 চনলৈ ভাৰতীয় ৰাজনীতিত একক আধিপত্য লাভ কৰাৰ কাৰণবোৰ কি আছিলে? ভাৰতীয় জাতীয় কংগ্ৰেছ দলে 1952 চনৰ সাধাৰণ নিৰ্বাচনৰ পৰা 1967 চনলৈ কেন্দ্ৰ ৰাজ্য উভয়তে একক সংখ্যাগৰিষ্ঠতা লাভ কৰিছিল। ইয়াৰে কাৰণবোৰ হ'ল, প্ৰথমটো হ'ল শক্তিশালী বিৰোধী দলৰ অনুপস্থিতি। প্ৰথম সাধাৰণ নিৰ্বাচনৰ পৰা 1967 চনলৈ কোনো এটা ৰাজনৈতিক দলে সুসংগতিৰ বাবে শক্তিশালী ৰূপত নিৰ্বাচনত অৱতীৰ্ণ হৈ আসন দখল কৰিবলৈ সক্ষম হোৱা নাছিল। ফলত কংগ্ৰেছ দলৰ আধিপত্য চলিছিল। স্বাধীনতা আন্দোলনৰ প্ৰভাৱ। ভাৰতৰ স্বাধীনতা আন্দোলনৰ লগত কংগ্ৰেছ দল জন্মলগ্নৰ পৰাই জড়িত আছিলে। স্বাধীনতা আন্দোলনত কংগ্ৰেছ দল আৰু নেতাসকলে লোৱা গুৰুত্বপূৰ্ণ ভূমিকাৰ বাবে জনসাধাৰণৰ মাজত জনপ্ৰিয়তা লাভ কৰিছিল। ফলত সাধাৰণ নিৰ্বাচনত কংগ্ৰেছ দলে জনসমৰ্থন লাভ কৰিছিল। ঠিক তেনেদৰে 3 নম্বৰ পইণ্টটো হ'ল সুদৃঢ় সাংগঠনিক ভেটি। কংগ্ৰেছ দলৰ সাংগঠনিক ভেটি আছিল অতি শক্তিশালী। কংগ্ৰেছ দলৰ শীৰ্ষ মহলৰ পৰা তৃণমূল পৰ্যায়লৈ এক সুদৃঢ় যোগাযোগ আছিল। ইয়াৰ শক্তিশালী ভেটিয়ে নিৰ্বাচনত জয়লাভ কৰাত সহায় কৰিছিল। 4 নম্বৰটো হ'ল ক্ষমতা আৰু সম্পদ আহৰণ। কংগ্ৰেছ দলে ক্ষমতালৈ অহাৰ কম দিনৰ ভিতৰত ক্ষমতা আৰু সম্পদ আহৰণত যোগেদি দলীয় সদস্যসকলৰ মাজত বিতৰণ কৰাৰ ফলত ই শক্তিশালী হৈ পৰিছিল। আৰু 5 নম্বৰটো হ'ল শক্তিশালী নেতাৰ প্ৰভাৱ। স্বাধীনতা আন্দোলনত যিসকল নেতাই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল সেইসকলৰ ভিতৰত জৱাহৰলাল নেহৰু, লাল বাহাদুৰ শাস্ত্ৰী, বল্লভভাই পেটেল আদি নেতাৰ শক্তিশালী আৰু আকৰ্ষণীয় ব্যক্তিত্বই কংগ্ৰেছ দলক আধিপত্য বিস্তাৰ কৰাত সহায় কৰিছিল। গতিকে এইবোৰ কাৰণৰ ফলতেই ভাৰতীয় জাতীয় কংগ্ৰেছ দলে 1967 চনলৈ ভাৰতীয় ৰাজনৈতিক একক আধিপত্য লাভ কৰিবলৈ সুবিধা পাইছিলে। এবাৰ 10 নম্বৰটো। 10 নম্বৰত আছে স্বতন্ত্ৰ পাৰ্টীৰ আদৰ্শসমূহ কি কি? স্বতন্ত্ৰ দল 1959 চনত গঠন কৰা হৈছিল। এই দল মূলতঃ অৰ্থনৈতিক কাৰণৰ বাবে আন ৰাজনৈতিক দলৰ দ্বাৰা পৃথক আছিল। এই দলৰ প্ৰধান আদৰ্শসমূহ হ'ল স্বতন্ত্ৰ দলে ব্যক্তি স্বাধীনতাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। এই দলে অৰ্থনৈতিক মুক্ত কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। এই দলে কেন্দ্ৰীয়কৰণ, কেন্দ্ৰীয় পৰিকল্পনা, ৰাষ্ট্ৰীয়কৰণ, চৰকাৰী খণ্ডৰো বিৰোধিতা কৰিছিল। স্বতন্ত্ৰ দলে কৃষিৰ ক্ষেত্ৰত মাটিৰ শ্লিঙৰ বিৰোধিতা কৰে আৰু সমবায় ভিত্তিত খেতি কামক সমৰ্থন নকৰে। স্বতন্ত্ৰ দলে আঞ্চলিক দলৰ লগত সহযোগিতা বিচাৰে। এবাৰ 11 নম্বৰত ভাৰতীয় সাম্যবাদী দলৰ প্ৰতি টোকালিখা। ভাৰতীয় সাম্যবাদী দল 1924 চনত গঠন কৰা হৈছিল। ভাৰতীয় সাম্যবাদী দল সংবিধানসন্মত সমাজবাদত একান্ত বিশ্বাসী শ্ৰমিক, কৃষক আৰু সাধাৰণ শ্ৰমজীৱী লোকসকলৰ এটা স্বেচ্ছামূলক সংগঠন। কৃষক শ্ৰমিকসকলৰ হাতলৈ ক্ষমতা হস্তান্তৰ কৰাটো সাম্যবাদী দলৰ প্ৰধান লক্ষ্য হিচাপে গ্ৰহণ কৰা হৈছিল। জনসাধাৰণৰ অত্যাৱশ্যকীয় স্বাৰ্থসমূহক ৰক্ষণাবেক্ষণ দিয়া, জীৱন ধাৰণৰ মানৰ উন্নতি কৰা, সামাজিক তথা অৰ্থনৈতিক অসমতা দূৰীকৰণ আৰু ইয়াৰ অন্যতম লক্ষ্য হিচাপে ঘোষণা কৰা হৈছিল। ভাৰতীয় সাম্যবাদী দলে প্ৰথম সাধাৰণ নিৰ্বাচনত 16খন আসন লাভ কৰিছিল। এ কে গোপালন, এছ এ ডাংগে, ই এম এছ নাম্বুদ্ৰীপত, পি চি যোশী, অজয় ঘোষ আদি ভাৰতীয় সাম্যবাদী দলৰ প্ৰধান নেতা আছিল। 1964 চনত এই দল দুটা ভাগত ভাগ হৈ গৈছিল। এটা হ'ল ভাৰতীয় সাম্যবাদী দল আৰু এটা হ'ল মাৰ্ক্সবাদী সাম্যবাদী দল। মাৰ্ক্সবাদী সাম্যবাদী দল সাম্যবাদী নীতিত বিশ্বাসী আছিল। সংসদীয় ব্যৱস্থাৰ জৰিয়তে সমাজবাদ প্ৰতিষ্ঠা কৰাটো এই দলৰ লক্ষ্য আছিলে। আনহাতে ভাৰতীয় সাম্যবাদী দল জুভিৰ ৰাছিৰ সাম্যবাদী নীতিত বিশ্বাসী আছিলে। গতিকে এইটোৱে হ'ল ভাৰতীয় সাম্যবাদী দলৰ ওপৰত আগবঢ়োৱা গুৰুত্বপূৰ্ণ টোকা। এবাৰ 12 নম্বৰত। 12 নম্বৰত হৈছে ভাৰতত ভোটদানৰ পৰিৱৰ্তিত ব্যৱস্থাৰ সম্পৰ্কে লিখা। ভাৰতৰ নিৰ্বাচন আয়োগে নিৰ্বাচনসমূহ নিকা আৰু গণতান্ত্ৰিক কৰি তুলিবৰ বাবে বৰ্তমান সময়ত EVMৰ ব্যৱস্থা কৰিছে। ইয়াৰ আগতে প্ৰথম অৱস্থাত প্ৰাৰ্থীৰ নামৰ বিপৰীতে একোটা বেলত বাকচ ৰখাৰ ব্যৱস্থা কৰিছিল। ইয়াৰ পিছত বেলত কাগজৰ ব্যৱস্থা কৰা হয়। এই বেলত কাগজত কেৱল প্ৰাৰ্থীৰ নাম আৰু প্ৰতীক চিহ্ন আছিলে। কিন্তু 1990 চনৰ শেষৰ ফালে পৰীক্ষামূলক EVM ব্যৱস্থাৰ প্ৰচলন কৰে। এই EVMৰ ব্যৱস্থা সঠিকভাৱে আৰু গণতান্ত্ৰিকভাৱে নিৰ্বাচন পৰিচালনাৰ বাবে উপযুক্ত বুলি নিৰ্বাচন আয়োগে দাবী কৰিছিল।
এই ব্যৱস্থাৰ ফলত প্ৰতিজন ভোটাৰে বুটাম টিপি নিজৰ ভোটদান কৰিব পৰা হ'ল। গতিকে এইটো হ'ল ভাৰতৰ ভোটদান ব্যৱস্থাৰ চেঞ্জিং ছিষ্টেম। ভোটলৈ 93 বছৰ ভাৰতৰ ৰাজনৈতিক দলৰ প্ৰকৃতি সম্পৰ্কে চমুকৈ লিখা। ভাৰতৰ ৰাজনৈতিক দল ব্যৱস্থাত বহুদলীয় ব্যৱস্থা আছে যদিও একমাত্ৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ আধিপত্য মন কৰিবলগীয়া। স্বাধীনতাৰ পিছত ভাৰতৰ ৰাজনৈতিক স্থিৰতাৰ ক্ষেত্ৰত কংগ্ৰেছ দলে প্ৰয়োজনীয় বৰঙণি আগবঢ়াই আহিছে। ভাৰতৰ ধৰ্মনিৰপেক্ষতা নীতি মানি চলা হয় যদিও সাম্প্ৰদায়িক ভিত্তিত দল গঠন ভাৰতৰ ৰাজনৈতিক দলৰ অন্যতম বৈশিষ্ট্য। সমাজবাদী দলসমূহৰ ব্যৰ্থতা, সাম্যবাদী দলসমূহৰ গণতন্ত্ৰৰ বিৰুদ্ধে প্ৰত্যাহ্বান, সাম্প্ৰদায়িক দলসমূহৰ ধৰ্মনিৰপেক্ষতা নীতি, আঞ্চলিক দলসমূহৰ আঞ্চলিক স্বাৰ্থ সংৰক্ষণ প্ৰচেষ্টা ভাৰতৰ ৰাজনৈতিক দলৰ অন্যতম প্ৰকৃতি। দুৰ্বল বিৰোধী দল ভাৰতৰ ৰাজনৈতিক দলৰ অন্যতম বৈশিষ্ট্য বুলি অভিহিত কৰিব পাৰি। সাংগঠনিক দুৰ্বলতা, নিৰ্দিষ্ট আদৰ্শ আৰু নীতিৰ অভাৱ ভাৰতৰ ৰাজনৈতিক দল ব্যৱস্থাৰ অন্যতম প্ৰকৃতি। গতিকে এইটো হ'ল ভাৰতৰ ৰাজনৈতিক দলৰ প্ৰধান। 14 নম্বৰটোত আধিপত্য দলীয় ব্যৱস্থা কি, এনে ব্যৱস্থা এটা উদাহৰণ দিয়া। আধিপত্য দলীয় ব্যৱস্থা বুলিলে কোনো এখন দেশৰ দলীয় ব্যৱস্থাত এটা নিৰ্দিষ্ট ৰাজনৈতিক দলে আধিপত্য স্থাপন কৰাৰ কথা বুজা যায়। ভাৰতৰ দলীয় ব্যৱস্থাত স্বাধীনতাৰ আগৰ আৰু পাছৰ দুয়োটা সময়ত কংগ্ৰেছ দলে আধিপত্য স্থাপন কৰিছে। ভাৰতীয় ৰাজনীতিত কংগ্ৰেছ দল আটাইতকৈ বেছি সময়ৰ পৰা শাসনৰ দায়িত্বত পালন কৰি আহিছে। 1947 চনৰ পৰা 1969 চনলৈ কেন্দ্ৰ আৰু ৰাজ্য উভয়তে শাসনৰ দায়িত্বত পালন কৰিছিল কংগ্ৰেছ দলে। 1967 চনৰ পৰৱৰ্তী সময়ত ভাৰতবৰ্ষত মৰ্চা যুগৰ আৰম্ভ হ'লেও কংগ্ৰেছ দলে মৰ্চা দলত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। পলিটিকেল ছায়েন্সৰ দ্বি অংশৰ প্ৰথম চেপ্টাৰটোত আগবঢ়োৱা কুৱেশ্যন এনচাৰ ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিসকলে আমাৰ পলিটিকেল ছায়েন্সৰ আগৰ ভিডিঅ'বিলাক চোৱা নাই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আগৰ ভিডিঅ'বিলাক দিয়া আছে আৰু ভিডিঅ'ৰ এণ্ড স্ক্ৰীণত স্বদেশ অধ্যয়ন, হিষ্ট্ৰী, পলিটিকেল ছায়েন্স, ইডুকেশ্যন, ইংলিছ সকলো ভিডিঅ'বিলাক দিয়া আছে, তাত গৈ আগৰ ভিডিঅ'বিলাক কালেক্ট কৰিব পাৰিব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ।